নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত NPS ব্যৱস্থাৰ ওপৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক তথা কৰ্মচাৰীসকলৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, আপোনালোকে জানে যে 2005 চনৰ 1 ফেব্ৰুৱাৰীৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ আৰ্হিত আমাৰ ৰাজ্য চৰকাৰেও ৰাজ্যখনত কৰ্মচাৰীসকলৰ বাবে নিউ পেঞ্চন স্কীম লাগু কৰিছিল, অৰ্থাৎ কাৰ্যকৰী কৰিছিল। গতিকে 1 ফেব্ৰুৱাৰী তাৰিখটো, অহা 2023 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখটো আমাৰ অসমৰ যি কৰ্মচাৰী পৰিষদ আছে, সেই কৰ্মচাৰী পৰিষদে কলা দিৱস হিচাপে গণ্য কৰি এক ব্যাপক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে। গতিকে এই ভিডিঅ'টোত সেই ইনফৰ্মেশ্যনখিনি ডিটেইলছ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ছাৰ বাইদেউসকল, এইটো হৈছে কৰ্মচাৰী পৰিষদৰ, অৰ্থাৎ সদৌ অসম কৰ্মচাৰী পৰিষদৰ পেডত লিখা এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিবৃতি। ইয়াত কি লিখিছে আপোনালোকৰ জ্ঞাতাৰ্থে পাঠ কৰি দিব খুজিছোঁ। গুৱাহাটী, 21 নৱেম্বৰ 2022, 1 ফেব্ৰুৱাৰী ৰাজ্যৰ শ্ৰমিক কৰ্মচাৰী শিক্ষক বিষয়াৰ বাবে এক কলা দিন। 2005 চনৰ 1 ফেব্ৰুৱাৰীৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ আৰ্হিত ৰাজ্য চৰকাৰে কৰ্মচাৰী পৰিষদৰ তীব্ৰ বিৰোধিতাৰ পিছতো ৰাজ্যত নতুন পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল। আঁচনিখনৰ ভয়াৱহতাৰ কথা চিন্তা কৰি তেতিয়াই কৰ্মচাৰী পৰিষদৰ ফালৰ পৰা এক আত্মঘাতীমূলক সিদ্ধান্ত বুলি চৰকাৰক সকীয়াই দিয়া হৈছিল। ৰাজ্যখনত বৰ্তমানলৈ 230,904 কৰ্মচাৰী নতুন পেঞ্চন ব্যৱস্থাৰ অধীনত নিযুক্তি লাভ কৰিছে। ইয়াৰ ভিতৰত 7,326 কৰ্মচাৰী চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিছে। আনহাতে 2,100 কৰ্মচাৰী বিভিন্ন কাৰণত কৰ্মৰত অৱস্থাতে মৃত্যুমুখত পৰিছে। মৃত্যুমুখত পৰা কৰ্মচাৰীসকলৰ পৰিয়ালে পুৰণি পেঞ্চন ব্যৱস্থাৰ অধীনত পেঞ্চন লাভ কৰিছে। আনহাতে অৱসৰ গ্ৰহণ কৰাসকলে নতুন পেঞ্চন ব্যৱস্থাৰ অধীনত ন্যূনতম 500 পৰা সৰ্বোচ্চ 2,400 পেঞ্চন পাইছে বুলি সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি দীপেন শৰ্মা আৰু সম্পাদক প্ৰধান দিলীপ কলিতাই এক প্ৰেছ বিবৃতিযোগে জনাইছে। এই আঁচনিখনে সুদীৰ্ঘ দিন ৰাইজৰ সেৱা আগবঢ়োৱা কৰ্মচাৰীসকলক আৰ্থিক দুৰৱস্থালৈ ঠেলি দিছে বুলি অভিযোগ কৰে। নতুন পেঞ্চন ব্যৱস্থাই ৰাজ্যখনৰ শ্ৰমিক কৰ্মচাৰীক সুৰক্ষিত কৰিব পৰা নাই। পেঞ্চন কোনো আৰ্থিক সকাহ নহয়, ই কৰ্মচাৰীৰ বৃদ্ধাৱস্থাৰ লাখুটি। বাতৰি কাকতলৈ প্ৰেৰণ কৰা বিবৃতিটোত নেতাদ্বয়ে কয় যে নতুন পেঞ্চন নীতি বাতিল আৰু পুৰণি পেঞ্চন ব্যৱস্থা বাহালৰ বাবে 2021 চনত কৰ্মচাৰী পৰিষদৰ সৈতে মুখ্যমন্ত্ৰী পৰ্যায়ত আলোচনা হৈছিল আৰু সমান্তৰালভাৱে সিদিনাৰ আলোচনাত হোৱা সিদ্ধান্তৰ মৰ্মে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ গ্ৰেচুইটি আৰু ৰাজ্য চৰকাৰৰ অৰিহণা 10% পৰা 14% বৃদ্ধি কৰা হৈছিল। ভৱিষ্যতৰ দিনত 2,00,000 নৱনিযুক্ত শিক্ষক বিষয়া কৰ্মচাৰীৰ অৱসৰ গ্ৰহণৰ পিছত সুৰক্ষিত ভৱিষ্যতৰ বাবে সংগ্ৰাম অব্যাহত ৰাখিবলৈ পৰিষদ বদ্ধপৰিকৰ। 20 নৱেম্বৰ তাৰিখে যোৰহাটত অনুষ্ঠিত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাৰ সিদ্ধান্তৰ মৰ্মে নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ দাবীত অহা 1 ফেব্ৰুৱাৰী 2023 তাৰিখে ৰাজ্যজুৰি কৰ্মচাৰী পৰিষদে ব্যাপক আন্দোলন গঢ়ি তুলিব বুলি একেটা বিবৃতিতে সভাপতি আৰু সম্পাদক প্ৰধানে প্ৰকাশ কৰে। ইতিমধ্যে দেশৰ 5খন ৰাজ্যই পুৰণি পেঞ্চন ব্যৱস্থা বাহাল কৰিছে। ৰাজ্যৰ মাননীয় মুখ্যমন্ত্ৰীক শীঘ্ৰে এই সমস্যা সমাধান কৰিবলৈ সদৌ অসম কৰ্মচাৰী পৰিষদে দাবী উত্থাপন কৰে। যিহেতু ৰাজ্যিক কৰ্মচাৰীৰ পেঞ্চনৰ বিষয়টো ৰাজ্য চৰকাৰৰ অধীনৰ, সেয়েহে এজন অভিজ্ঞ আৰু কৰ্মদক্ষ মুখ্যমন্ত্ৰী হিচাপে মাননীয় মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ শ্ৰমিক কৰ্মচাৰী শিক্ষক বিষয়াসকলৰ ভৱিষ্যত সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি অসমতো পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰি এক আদৰ্শ প্ৰতিষ্ঠা কৰিবলৈ আহ্বান জনায়। গতিকে ছাৰ বাইদেউসকল, আপোনালোকে এই বিষয়টো নিশ্চয় উপলব্ধি কৰিব পাৰিছে, ইয়াৰ গুৰুত্বটো অনুভৱ কৰিব পাৰিছে। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ জ্ঞাতাৰ্থে শ্বেয়াৰ কৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোকে এই বিষয়ে সচেতন ভূমিকা গ্ৰহণ কৰি আমি আমাৰ প্ৰাপ্য আজৰি অনাত সক্ৰিয় ভূমিকা গ্ৰহণ কৰিব বুলি আশা কৰিছোঁ। শিক্ষা বিভাগৰ তথা কৰ্মচাৰীসকলৰ লগত জড়িত সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো গাইড। ধন্যবাদ।